কাম আছিলে মানে মোৰ বহুত কিছুমান প্লেনিং আছিলে ট্ৰেভেলিঙৰ আছিলে কিছুমান স্পন্সৰ্ড প্ৰগ্ৰামো আছিলে সব বজাৰ ডেইলি বজাৰ থাকে বজাৰ কৰিবই লাগিব দোকান যেহেতু খুলিছো দোকানৰ কাৰণে বস্তু ডেইলি আনিব লগা হয় মানে মই এটা যিখন দোকান খুলিছো তাত মানে চীজ পনীৰ একদম পুৰা বাটাৰ একদম ভৰাই পেলাই দিও তো সেইটো কাৰণে মানে একদম ডেইলি সেল গৈ থাকে আৰু ডেইলি আনি থাকো ব্লগটো আজি আৰম্ভ কৰিছো হে গাইজ হোৱাটছ আপ এণ্ড ওয়েলকাম টু আৱাৰ চেনেল UBVlog এটা ফেন্সি বজাৰ ঘূৰি মেলি এইখিনি গোটেইখিনি আহিছো কাম এটা কৰক আপোনালোকে আকৌ ৰিপিট মানে ফ্লেশবেকলৈ যাওঁ কেনেকৈ আৰম্ভ কৰিছোঁ কি চলি আছে লাইফটোত দেখুৱাওঁ তো বৰ্তমান এনেকৈ দোকানৰ আৰম্ভণি কৰোঁ আৰু এয়া গধূলি হৈছেগৈ প্ৰায় 4টা বাজিব হ'ল ৰ'ব 4টা বাজিব হ'ল আৰু আমি 10টা মানলৈকে আমি থাকোঁ আৰু আপোনালোকে এনেদৰে আহিব মৰম দিব আৰু গৰম গৰম আপোনালোকক মেগী দেখিছে না কিমান কাম থাকে মানে কি ক'ব আৰু কৰি আছো আমাৰ অৰণ্য ফিল্মছৰ এটা গান এটা ওলাব এটা ৰেপ সং এটা ওলাব তাকে আজি ফাইনেল এডিটিং আছে আৰু এতিয়া গৈ আছোঁ মই সাতগাঁও ষ্টুডিঅ'ত গৈ আছোঁ আমাৰ চিনেমাটোগ্ৰাফাৰ দীপৰ ষ্টুডিঅ' এতিয়া গানটো এডিটিং আজি ফাইনেল চাওঁগৈ আৰু আপোনালোকে চাব টাইমটো তলত আহি আছে আৰু ডেছক্ৰিপশ্যনতো দি দিম চাব আপোনালোকে কেনেকুৱা পায় জনাব এতিয়া সাতগাঁৱৰ ষ্টুডিঅ' গৈ আছোঁ তোমার কি লাজ লাগে নি তোলা বলে MC Raw. We are friend and we are gang. আমি সব জেনিয়াত বাকি সব band. We are friend and we are gang. আমি সব জেনিয়াত বাকি সব band. We are friend and we are gang. আমি সব জেনিয়াত বাকি সব band. We are friend and we are gang. আমি সব জেনিয়াত বাকি সব band. পুৱাই আজি আহিলো গাড়ীখন লয় লগৰ সব বলিয়া নকৰে ভয় সুৱালি দেখিলে নাথাকে ৰয় লগৰবোৰ আছে হি বাটতে ৰয় শিলঙত ট্ৰিপ কৰিম ফুৰিব গৈ তো আমাৰ এডিটিং চলি আছে মেবি এই গানটো আজি ইভিনিং হৈ যাব আজি আমাৰ এই গানটো ওলাই যাব অফিচিয়েল যেটো আমাৰ কলেজ বাংকৰ গানটো ওলাই যাব এতিয়া ষ্টুডিঅ'ত আছো সেইকাৰণে অলপ আন্ধাৰ হৈ আছে আপোনালোকক অলপ ক্লিপখিনি দেখুৱাই দিলোঁ তো ষ্টে টিউন আৰু তলতে এইটো আপোনালোকক আগতে ক'লোঁ আকৌ এবাৰ কৈ দিছোঁ অৰণ্য ফিল্মছৰ এইটো লিংকটো আছে মানে যেটো ইউটিউব চেনেলত ইয়াতে গৈ পেলাই চাবগৈ আমি হয় কি দোকানত আছিলে দুটা চটি চকুৰে মাৰিলে দেখি মোক টিপ বুকুতে মাৰিলে কিবা মোক ধিপ লগৰ সব ফিক্স আৰু লাইফ পুৰা ঠিক চিগৰ খাই নেপেলাই কোনো ইয়াত পিক টিপতে মাৰিছো কৰিছো ৰিপ গাহুৰি পুৰিছো লগাই মচিক আগতে ক'লোঁ আকৌ এবাৰ কৈ দিছোঁ অৰণ্য ফিল্মছৰ এইটো লিংকটো আছে মানে যেটো ইউটিউব চেনেলত ইয়াতে গৈ পেলাই চাবগৈ আহি এতিয়া ঘৰলৈ গৈ আছোঁ আকৌ দোকান খুলিবগৈ লাগিব আমাৰ গুৱাহাটী মেগী ষ্টেচন তো ৱৰ্ল্ড কাপৰ কাৰণে এদিন বন্ধ ৰাখিলোঁ যিহেতু ৱৰ্ল্ড কাপ আমি নিজিকিলোৱে এনিৱেজ বেটাৰ লাক নেক্সট টাইম পেকতে মাৰিলো ঢালি মই ষ্টিং সঁচাটোৰ কৰিব লাগিব ড্ৰিম কোনোবাই হকদিয়াত কোনোবাই ক্ষীণ গাড়ীত ফুল বেছ দি গান শুনি সকলোৱে যাওঁ আমি ফালি আবে নাই কোনো আমাৰ দামী গাড়ী সকলোতে চলে খালি দাদাগিৰি নাথাকে পকেটত কাৰো ফুটা পইচা খাবলৈ আই সকলোৱে শ্বিলঙৰ পৰা চকু ৰঙা কৰি আহো উভতি ৰাস্তাই ঘাটে পৰো উলতি নাই কোনো আমাৰ নলেজ গিৰি আছে খালি আমাৰ দাদাগিৰি নবহে মোৰ মনটো পঢ়াতে বোলো GF-ৰ কথাবোৰ পঢ়ে মোৰ মনত কলেজত যাওঁ আমি পঢ়িম বুলি নকৰো আমি নিজৰ টোপনি ক্ষতি আছে মোৰ
লগত আজি ডেং দং দাদা নাপাবি আজি তহঁতি মোৰ লগত পাতা নাই কোনো The next morning. আহিছোঁ ফেঞ্চি বজাৰ অকণমান বজাৰ কৰিবলৈ এণ্ড কি পাওঁ হৈ গ'ল লাখটকীয়াত মানে বেটেৰী এটা ল'ব লগা আছিলে সেই বেটেৰীটো ল'লোঁ লৈ পেলাই এতিয়া গাড়ী পাৰ্কিং কৰি দিছোঁ যাওঁ এইবিলাক ট্ৰেইন ক্ৰচিং হৈ আছে ট্ৰেইন ক্ৰচিং বিবেক এক্সপ্ৰেছ ইণ্ডিয়াৰ চবতকৈ দীঘল ৰুটৰ ট্ৰেইন এখন গৈছে যিটো ডিব্ৰুগড়ৰ পৰা কন্যাকুমাৰী যায় সেইখন আছে কালি আমাৰ নালাগে নবহে মোৰ মনটো পঢ়া টেবুলত জিএফৰ কথাবোৰ পঢ়ে মোৰ মনত গ'লে য'ত যাওঁ আমি পঢ়িম বুলি নকৰোঁ আমি নিজৰ টোপনি খতি আছে মোৰ লগত আজি ডেং দং দাদা নাপাবি আজি তহঁতি মোৰ লগত End of flashback. কেনেকুৱা পালে ব্লগটো চাই মানে গোটেইখিনি ঘূৰি মেলি এই গৈয়ে আছোঁ ঘৰলৈ আৰু যথেষ্ট ভোক লাগিছে এতিয়া কি খাওঁ কিবা এটা খাবলৈ মন গৈছিলে বাহিৰত কিন্তু মই বাহিৰত বহুত কম খাওঁ মানে খানা আপোনালোকে খায়নে খানা মানে ফাষ্ট ফুড মই যিহেতু ফাষ্ট ফুড মই নিজে বনাওঁ কিন্তু মই নিজে নাখাওঁ বহুত কম খাওঁ তো আপোনালোকে কি বেছি বস্তুটো খাই ভাল পায় মানে ফাষ্ট ফুডত চাওমিন হ'ল ৰোল হ'ল বাৰ্গাৰ হ'ল ফ্ৰেঞ্চ ফ্ৰাইড হ'ল আৰু তাৰপিছত আৰু কি থাকিলে আৰু ডোচা ইডলি চাম্বাৰ তাৰপিছত পৰাঠা খাই ভাল পায় সেইখিনি কমেণ্ট কৰক ফাষ্ট ফুড আজি যিটো ব্লগটো হৈছে ব্লগটো কি ওপৰত হৈছে মোৰ লাইফষ্টাইলৰ ওপৰতে হৈছে অবভিয়াছলি তো লাইফষ্টাইলটো কেনেকৈ চলি আছে সেইটোৰ ওপৰত আপোনালোকক দেখুৱাইছোঁ কি চলি আছে কি নাই চলা সেয়াই আৰু কথা আছিলে ক্ৰিকেট প্ৰিমিয়াৰ লীগৰ কাৰণে কিন্তু যাব নোৱাৰিলোঁ আৰু জানেই আৰু কেনেকৈ যামনো দোকানখন এৰি পেলাই দোকানখন ষ্টাৰ্ট কৰিছোঁহে তো বাকী আমাৰ টিমখিনি ক্ৰিকেট টিমখিনি ইউটিউব 11 টিমটো গ'ল আজি কাইলৈ আছে খেলা আৰ্টিষ্ট 11 আৰু ইউটিউব 11ৰ তো আই হোপ আমি জিকিম তো প্ৰেক্টিচ কৰি আছিলোঁ কিন্তু যাম বুলিকৈ ভাবিছিলোঁ নোৱাৰিলোঁ আৰু কি কৰিব এতিয়া আৰু উপায়টো নাই ন মানে ব্ৰেড এণ্ড বাটাৰ য'ৰ পৰা আহি আছে সেই বস্তুটো অকণমান ফাৰ্ষ্ট প্ৰায়ৰিটি দিবই লাগিব আছিলে কিছুমান স্পনচাৰ্ড প্ৰগ্ৰামো আছিলে চব ড্ৰপ হৈ গৈছে মানে একো কৰিব পৰা নাই কিন্তু আই এম পজিটিভ আৰু ভাল হ'ব য়েছ অহা বছৰ বোলে হয়তো আৰু কিবা এক্সট্ৰা ধামাকা হ'ব বোলে গৈ আছে চাগে আৰু আপোনালোকেও দেখা পাব UBVlogsত গম পাব চাব লাগিব তাৰ কাৰণে UBVlogsত ছাবস্ক্ৰাইব কৰিব লাগিব ছাবস্ক্ৰাইব একদম দিলছে বুলি কমেণ্ট কৰিব সকলোৱে চলি আছে কি নাই কিন্তু অহা বছৰলৈ জানুৱাৰীত এটা বহুত মানে নেক্সট লেভেল জেগাত গৈ আছোঁ ক'ত গৈ আছোঁ সেইটো আপোনালোকে গম পাব য়েছ আপোনালোকে গম পাব ক'ত গৈ আছোঁ অ' মাই গড এনেকৈ ক'ব লাগিব অ' মাই গড জেগাত গৈ আছোঁ কি সেইটো আপোনালোকে গেছ কৰক আৰু একমাহ আৰু একমাহ Later that same evening.
ফাইনেলি ব্লগটো আজি ইয়াতে চেছ কৰোঁ আৰু কেনেকুৱা পালে আপোনালোকে জনাব নিশ্চয় ভাল পাইছে চাগে অকণমান হ'লেও এণ্টাৰটেইন হৈছে কিবা কিবি দেখালোঁ হেৰি কৰিলোঁ কিনো দেখোন এতিয়া লাইফষ্টাইলৰ ওপৰতে ব্লগটো বনি আছে আৰু ইয়াত বহুত সোনকালে মানে ৰাইড হ'ব ষ্টাৰ্ট হ'ব মানে মই বহুত বেলেগ এটা জেগাত গৈ আছোঁ আনএক্সপ্ল'ৰ্ড আনচিন জেগা এটাত গৈ আছোঁ ক'ত কি গৈ আছোঁ সেইটো কাৰণে আপোনালোকে মোক ফ'ল' কৰিব লাগিব ইনষ্টাগ্ৰামৰ এইটো ইমান বাপৰে বহি থাকিব নোৱাৰি চালা তো আপোনালোকে ইনষ্টাগ্ৰামত ফ'ল' কৰক এইটো আইডিটো আছে তলত আৰু য়েছ আপোনালোকৰ কাৰণে সেইটো দিল চে লাভ ইউ পুৰা দিল চে লাভ ইউ মাই ইনষ্টা ফেমিলি মাই ইউটিউব ফেমিলি মাই ফেচবুক আৰু আপোনালোকে ফেচবুকতো মোক চাব অকণমান ফেচবুকৰ যিটো মোৰ UBVlogs বুলি পেজটো আছে পেজটোতো চাব তাতো ভিডিঅ' আৰু কিবা কিবি ফটো চটো আহিয়ে থাকে চাব পাৰিব চ' লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজি লাইছোঁ জয়া এখন এইটো মোৰ মেগী ষ্টেচন আজি বহি আছোঁ অকলে আৰু য়েছ তেনেকৈ লাইফটো চলি আছে বঢ়িয়াকৈ আপোনালোকৰো তেনেকৈ চলি থাকক লাইফটো স্মুথলি গুচি যাব চ' আকৌ লগ পাম Yeah. MC Raw.